Gubun gubun zaigeyaw bobeba kolayaw dokona khawnai rang khawnai mosou khawnai baidi muwa besarfor khawnaikau jeng nunu munbobai thadang eba khonanu munbobai thadang tik bebadina Guwahati ni Goneshkuri Japuri Gogaw sasis bungni gariya gomadang Nongo, Guwahati ni Goneshkuri Japuri Gogaw nosi busumthari mungni sasis bungni garikau horni somaw sikhawa khawnani langdang nosi busumthari ni garikau Kawa horny Kabulanai, for the Nebasi Eba Seba Seringaya, Kaunani Langdaman, Nosi Busum Harini Gumanai, Garini Munga, Bolero Pik-Up Man, at a Garini Nombora, AS-01-JC-9330, at a Nosi Busum Taria Fermane Badibla, Nosi Busum Tarini Garia, Babusar Zidan Zabeman, Benikan Nosi Busum Tarini Gumanai Gariko, Sir Bapa Bohaba Nuibla, 9577-929-551 Zambung number of Kora Honor Takai, Nosi Busumutaria Korani Gazer and Kaula Hodang, Legacy Nosi Busumutaria, Gauni Gumanegariko Nunane, Kora Hoda Subuna, Ziraza Rang Hagan Hanaber, Korani Gazer and Bunda. More Gari to Bolero Pik-Up, Max Commercial Gari. মই যত খাড়া হৈছো এখিনিবা আজি ৰাতি এটা বা দুটা বাজিত মানে গাড়ীটো ইয়াৰ পৰা মই যত খাড়া হৈছো এখিনি জাগাৰ পৰা লৈ গুচি গ'ল কি জাগা কৈ এটো আমাৰ এৰিয়াটো জাপুৰি গ্ৰুপ বুলি কয় নে কদমতল কয় হ্যাঁ মই গুৱাহাটী জাপুৰি গ্ৰুপ কদমতল কৈ জাগাটো আপোনাৰ নাম মোন নসিব বসুমতারী গাড়ীটো আপোনাৰ নামত আছে মোন নামতে আছে গাড়ী নাম্বাৰটো AS-01-JC-9330 গাড়ি 5 বছর 10 মাস সময় আছে গাড়ি হেরা আজি কিমান দিন হল আজি ই রাতি আজি জোয়া রাতি রাতি এটা দুটা বাজে লৈ গৈছে মানে ৰাতিপুৱা হোৱা আগে আগে এটা বা দুটা বাজে নিছে আৰু মই ৰাতিপুৱা যেতিয়া 5টা বাজে উলাই আহিছো গাড়ি ওচৰ গাড়ি নাই Police মই ৰাতিপুৱা 6টা বাজিতে গৈছিলোঁ 6টা বাজিত যোৱাৰ পিছত তাতে মই লগ নাপালো কিছুমান তাৰ পিছত এজন চিপাহী কলে আপুনি 8টা 9টাত আহক তেতিয়া কামটো হৈ যাব বুলি কলে গলো গৈ কেনে তাতে মানে মোক কলে আৰু এনেকা লিখি কেনে এফআইআৰ দি দিলোঁ দিয়া পিছত পুলিচ লগত অলপমান আলোচনা কৰিলে পুলিচে কলে যে গাড়ীটো অসমত পালে আমি জেনেকা হলে উলাম এই বুলি কৈছে অসমত নহলে নাপাব বুলি কৈছে পুলিচে ডাইৰেক্টকে মইতো এতিয়াতো আমাৰ ই আমাৰ এইখিনিতো মই কাকো মানে ৰেচপেক্ট বা সন্দেহ কৰাই নাই মানে কাক কি ক'ম চুৰটোতো আৰু আমিতো গম চিনি নাপাওঁ না কি বিচাৰে এতিয়া এতিয়া কোনোবা সেইটো নম্বৰত কোনোবা দেখা পালে জনালে কিবা দেখা পালে মোক নাম্বার এটা দিম এইটো নম্বৰত ফোন কৰি দিলে হল আৰু জুনে হেনেকা নম্বৰত দেখা পাব মোক ফোন কৰি দিব মই তাতে ওচৰত যাই পালে জুনে কৈছে তাক মই 10,000 টকা মই পইচা দি দিম আপুনি কিবা দিব টকা দিব অঁ 10,000 দি দিম মই কেছ টকা দি দিম মই আৰু নম্বৰটো একবাৰ কওকচোন গাড়ী নম্বৰটো AS-01-JC-9330 মনচি গজেনথাও খৌৰাং নংথাঙা নংথাংনি নখো সমাইনা রমাইনা জং ক্লামাকা খালামনে গসে দং নামা থারিনে নংথাঙা নংথাংনি নখো সমাইনা রমাইনা সাজাইনে গসে দংলা নংথাংমনি থাকাই বিজনেস বেন্স প্রোডাক্টস কোম্পানিয়া গজেনথাও কোরাং লানানি ফিদে গদান বসেল রংজালি বৈসাকু ফরবজং লব্বা লাকিনানে বেন্স প্রোডাক্টস কোম্পানিয়া নংথাংমনি থাকাই অফার হাই জাদে Sirang Zilla Bengthol Gate kun existni raza lamani eba sibithai lamani sakatiyaw nongthangni nokho somaina romaina khalamne gose janai raiza raza phuni thakai business vents products a larani phidang gizenthaw khura Poly Granite WPC eba PVC wooden flooring wallpaper steel roofing soffit selling baidi gabni no sajaigra kom besenawne nongthangmana bainanai langphine hagan Bini on Gaiba Nantanga Gabang Batra Michinetakai Neve 8474-015053 Jandu number Nikizan Nantanga Pon Kalamane Michina Hagan